Hello everyone. সকলোকে মোৰ ফালৰ পৰা হাৰদীয় দুৰ্গা পূজা শুভেচ্ছা থাকিল আশা কৰোঁ সকলোৱে ভালে আছে আৰু পিছে মোৰো ভালেই এইকেইদিনটো সদায় ব্লগ দি থকাই হৈছে আৰু এনজয় কৰক যিহেতু যোৱাবাৰ পূজা নাপাতিলে ফুৰক খাওক ফটো তোলক সেইবিলাকেই আৰু এতিয়া যাব লৈছোঁ পূজা চাবলৈ কালি বাৰু গৈ আহিলোঁ নিজৰ মাৰ লগত আৰু মাজুবা আছিলে সেইটো কাৰণে গ'লোঁ আৰু লগৰকেইজনীৰ লগতো অকণমান এনেই ওলাই গ'লোঁ তাৰপিছত বেছি দেৰি থকা নহ'ল এওঁ গৈ লৈয়ে নিলাগে আৰু আজি এতিয়া যাব লৈছোঁ মা লগত মানে শাহুমাৰ লগত তাৰপিছত এনেও দুইজনীয়ে যাব লাগিব সেইটো কাৰণে বোলো ব্লগটো এতিয়া পৰা ষ্টাৰ্ট কৰি লওঁ আৰু দেখাম আপোনালোকক দুলীয়াজনত কেইখন পূজা পাতিছে কালি বাৰু অকল এখনতে গ'লোঁ দুখনত গ'লোঁ আজি চাওঁচোন আৰু বাকীকেইখনত যাব পাৰোঁ নেকি এইফালে মই ওলাইছোঁ মানে ওলাম আৰু তাৰপিছত মিষ্টাৰ যাব বেলেগৰ লগত মানে লগৰ ল'ৰাৰ লগত তেন্তে ওলাই লওঁ আপোনালোকক লগ পাই আছোঁ তেন্তে চাই থাকিব ভিডিঅ'টো আপোনালোকে শেষলৈ যাম এখন শাৰী সদায় কুৰ্তি পিন্ধি থকা হয় চুইজাৰবিলাক আজি ভাবিছোঁ অলপ বেলেগকৈ পিন্ধি যাম প্ৰথমবাৰ এইবিলাক শাৰী পিন্ধি যাম আজি নাজানো ইমান ভালকৈ পিন্ধিবলৈ তথাপিও এয়া এখন শাৰী খুব ট্ৰেণ্ডিঙত চেষ্টা কৰিব লাগে তেন্তে এতিয়া ৰেডি হৈ লওক আপোনালোকে ভিডিঅ'টো চাই থাকক তাতে অকণ সোমাই ল'লোঁ যিহেতু আমাৰ ঘৰটো একদম ওচৰতে সেইকাৰণে সোমাই ল'লোঁ মানে মা মই এতিয়া দৰ্শন কৰি ওলাই আহিছোঁ তাৰে অকণমান ভিডিঅ' কৰি থৈছিলোঁ আৰু পূজা মণ্ডপটো সঁচাকৈ খুব ধুনীয়া লাগিছে একদম চবফালে লাইটিং জিক জাক আৰু এতিয়া আমি গৈ আছোঁ ফাঁচী বজাৰ মানে দুলীয়াজান ফাঁচী বজাৰ তাতো পাতে আপোনালোকক দেখাম আহিয়েই পূজা মণ্ডপৰ বাহিৰত মাহীহঁতক লগ পালোঁ তাৰে অকণমান ভিডিঅ' কৰি থৈছিলোঁ তাৰপিছত এতিয়া যাওঁ দৰ্শন কৰিবলৈ এতিয়া আমি আহি পালোঁহি ফাঁচী বজাৰ যিখন বিৰাট ডাঙৰ আমাৰ দুলীয়াজানৰ এইখনেই বেছি ডাঙৰকৈ পতা হয় আৰু ইয়াত যদি পূজা নাচাওঁ ভাল নালাগে মানুহবিলাক দেখিছেনে বহুত হয় এখন পূজাত আৰু সৰুৰ পৰা ইয়াতে আমি চাই আহিছোঁ এতিয়া ভিতৰলৈ সোমাই যাওঁ আপোনালোকে চাই থাকক ভিডিঅ' এয়া হৈছে দুলীয়াজান ফাঁচী বজাৰৰ পূজা মণ্ডপ মা গৈছে দৰ্শন কৰিবলৈ মই বাহিৰৰ পৰাই সেৱা কৰিছোঁ এইফালে মই অকণমান ভিডিঅ' কৰি দেখিছোঁ দেখিছেনে বাৰু ইমান মানুহ আৰু এটা কথা ইয়াত এখনো দোকান বহিবলৈ দিয়া নাই আৰু সকলোবিলাক নিয়ম বান্ধি দিয়া আছে সেইটো কাৰণে আৰু এতিয়া আহি পালোঁহি দুলীয়াজান কালীবাৰী মন্দিৰ এয়াতো অকণমান ভিডিঅ' কৰিছিলোঁ ইয়াত দেখিছেনে ইমান ধুনীয়া মন্দিৰ এইফালে ইয়াতো মানুহ বিৰাট হৈছে বাৰু আৰু সকলোকে মাস্ক পৰিধান কৰি কৰি আৰু লগ পাই গ'লোঁ আমাৰ ভণ্টিক আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে মোৰ আৰু এইফালে অকণমান ভিডিঅ' কৰি দিলোঁ এইফালে বৌ আছিলে আৰু এজনী ভণ্টি আৰু দুখনমান ফটো তুলিলোঁ আপোনালোকক দেখাম বাৰু এতিয়া ভিডিঅ'টো আপোনালোকে কণ্টিনিউ চাই থাকক আৰু আমি আহি আহি পাই গ'লোঁহি দুলীয়াজান কালীবাৰী অকণমান আগত ছেটেলমেণ্টত পাতে এয়া দেখিছেনে বাৰু খুব ধুনীয়াকৈ মানে মই অকণমান ভিডিঅ' কৰি থৈছিলোঁ ভাল লাগিলে ইয়ালৈও আহি আহি আছোঁ আৰু চব এখন এখনকৈ চাই আহি আছোঁ আজি শাহু বোৱাৰী মিলি পূৰা আজি পূজা চাম আৰু এতিয়া আহি পালোঁ আমি দুলীয়াজান 16 নম্বৰ পূজা মণ্ডপ এয়া অকণমান মই আপোনালোকক দেখাবলৈ কাৰণে ভিডিঅ' কৰি থৈছোঁ কেইখনো পূজা পাতিছে বুলি আৰু এখন মানে যাবলৈ নহ'ল আৰু যিহেতু আমি গাড়ী লৈ অহা নাই মা মইহে আহিছোঁ টুকটুকিত ফাইনেল
ফাইনেলি আমি ঘৰৰ ওচৰৰ এখন ৰেষ্টুৰেণ্টত সোমালোঁ। ইয়াতে কিবা এটা খাই যাওঁ আৰু ঘৰত ভাত নাখাওঁ। এয়া দেখিছেনে, ইমান বাৰু ইমান মানুহ ভিৰ নাই, তথাপিও পতাপত দিছে বাৰু, খাই লওঁ। অকণমান ভিডিঅ' কৰি দিছিলোঁ, ইয়াতো পাতিছে। যোনটো ফাৰ্ষ্টৰ ভিডিঅ' আছিলে আমি ইয়াতে চাইছিলোঁ, কালিবাৰী। এয়া মায়ে খাই আছে, পেকিঙো খুব ধুনীয়াকৈ দিছে। এয়া মই খোৱাই নাই, খাব লৈছোঁ আৰু।